Welcome to my YouTube channel. মই সাইকুলছৰ সকলোকে স্বাগতম জনাইছো। আজি আমি ক্লাস 10 ইংলিছৰ সাপ্লিমেন্টাৰী ৰিডাৰৰ চেপ্টাৰ 3 দ্য মিডনাইট ভিজিটৰ এই ষ্টৰীটো আলোচনা কৰিম আৰু মই তোমালোকক গুৰুত্বপূৰ্ণ কোৱেশ্চন মই দেখুৱাই দিম, উত্তৰো দি দিম লগতে। আৰু এই ভিডিঅ'টোৰ শেষত তোমালোকে 5 মাৰ্কস তুমি পাবলৈ সক্ষম হ'বা। সো মিডনাইট ভিজিটৰ এই ষ্টৰীটোত মেইন যেটো ক্যাৰেক্টাৰ এইটো আজাবেল আৰু ম্যাক্স দুজনে সিক্ৰেট এজেন্ট। তার লগতে আন এটা ক্যারেক্টার আছে, এইটো হৈছে এজন রাইটাৰৰ ক্যারেক্টার এন্ড হিজ নেম ইজ ফাউলার। ইয়াতে সোয়া দিয়া আছে আজাবেল এ সিক্রেট এজেন্ট, তেওঁ এজন সিক্রেট এজেন্ট আছিল, ইজ এক্সপেক্টিং টু গেট এ ভেরি ইম্পর্টেন্ট রিপোর্ট আৰু তেওঁ এটা গুৰুত্বপূৰ্ণ ৰিপোৰ্ট পোৱাৰ কাৰণে ৰৈ আছিল। এনাদাৰ সিক্রেট এজেন্ট ম্যাক্স থ্ৰেটেন্ড হিম উইথ এ পিস্তল ডিমান্ডিং দ্য ৰিপোৰ্ট। আন এজন সিক্রেট এজেন্ট যাৰ নাম আছিল ম্যাক্স, তেওঁ পিস্তলৰে তেওঁক ধমকি দিছিল আৰু সেই ৰিপোৰ্টটো বিচাৰিছিল। ডাজ আজাবেল আউটৱেড হিম, আজাবেলে তেওঁক কৌশলেৰে পৰাস্ত কৰিব পাৰিলে নাই। চ' এইটো আছিল ষ্টৰী। ষ্টৰীটোত এজন ৰাইটাৰৰ কথা কোৱা হৈছে আৰু তেওঁৰ নাম দিয়া হৈছে ফাউলাৰ। এই ফাউলাৰ বহুতো কিতাপ পঢ়িছে সিক্ৰেট এজেন্টৰ বিষয়ে আৰু তেওঁ সিক্ৰেট এজেন্টৰ লগ পোৱাটো তেওঁৰ জীৱনৰ হাবিয়াস হৈ পৰিছিল। সো তাৰপিছত তেওঁ যেতিয়া আজাবেলৰ লগত এদিন এখন তেওঁ এপইণ্টমেণ্ট লৈছিল আৰু যেতিয়া তেওঁ আহি আজাবেলৰ লগ পাইছিল, কিন্তু তেওঁ আজাবেলক চাই তেওঁ কি অকৌতূহলপূৰ্ণ হৈ পৰিছিল। আজাবেল ডিসইলিউশনেড হিম, কাৰণ আজাবেল দেখাত একেবাৰে বেলেগ ধৰণৰ আছিল, বেলেগ সিক্ৰেট এজেন্টতকৈ তেওঁ অলপ বেলেগ আছিল, কাৰণ হি ৱাজ ভেৰি ফেট এণ্ড হি লুকছ লাইক শ্ল' এণ্ড হি হেড ন' ফায়াৰ আৰ্মছ উইথ হিম, তেওঁৰ লগত কোনো ধৰণৰ বন্দুক নাছিল। চ' আৰু তেওঁ কি এখন ফ্ৰেঞ্চ হোটেলৰ ঠিক একেবাৰে 6th ফ্ল'ৰত তেওঁ আছিল। এইবিলাক চাই ফাউলাৰ কি ডিসইলিউশনেড হৈ পৰিছিল। অ'কে, চ' তাৰপিছত যেতিয়া ফাউলাৰ যেতিয়া এই ঘৰত সোমাই পৰিছিল আৰু ছুইচ অন কৰিছিল, তেতিয়া লগে লগে এজন মানুহক তেওঁ দেখা পাইছিল আৰু সেই মানুহজন পিস্তল লৈ তেওঁলোকৰ ফালে আজাবেল switch on the light and he saw Max, another secret agent, standing in the middle of his room with a pistol pointing towards him. এইটো তোমালোকে চিত্ৰ দেখিব পাইছে, তেওঁলোকৰ ফালে বন্দুক লৈ থিয় হৈ আছে। তেতিয়া লগে লগে তেওঁ আজাবেলে কি এটা কৌশল ভাবিলে যে তেওঁৰ পৰা কেনেদৰে পৰিত্ৰাণ পাব পাৰি। তেওঁ গমেই পাইছে যে তেওঁ সেই ৰিপৰ্টৰ কাৰণে সেই হোটেললৈ আহিছে আৰু আজাবেলে কি, মই ইতিমধ্যে কৈছোঁ যে আজাবেল ৱাজ ষ্টেয়িং ইন এ ৰুম হুইচ ৱাজ অন দ্য 6th and top floor of a ফ্ৰেঞ্চ হোটেল ফৰ কালেক্টিং অফ এ ৰিপৰ্ট কনচাৰ্নিং চাম নিউ মিছাইলছ। তেওঁ মিছাইলৰ কাৰণে সেই ফ্ৰেঞ্চ হোটেলৰ 6th ফ্ল'ৰৰ ৰুমটোত তেওঁ আছিল। চ' এতিয়া কথাটো হৈছে কি, এইবিলাক দেখাৰ লগে লগে ফাউলাৰেও ভয় খাই গৈছিল যে এতিয়া কি হ'ব। তেতিয়া আজাবেল কিন্তু ভয় খোৱা নাছিল, তেওঁ জানে যে এনেকুৱা পৰিস্থিতি হ'ব পাৰে। তেতিয়া কি আজাবেলে লগে লগে যেতিয়া ম্যাক্সক দেখাৰ লগে লগে তেওঁ এটা কৌশল ভাবিলে যে কেনেদৰে ম্যাক্সৰ পৰা পৰিত্ৰাণ পাব পাৰি। অ'কে, চ' আজাবেল হেজ এ গ্ৰেট প্ৰেজেন্স অফ মাইণ্ড। এজ চুন এজ হি চ ম্যাক্স he thought of some plan to get rid of him. Then he created a false notion. এটা তেওঁ false notion তৈয়াৰ কৰিছিল। Then there was a balcony under the window through which Max entered the room. তেতিয়া আজাবেলে কৈছিল ম্যাক্সক যে এই ম্যাক্সে মোৰ ৰুমত এই বেলকনিৰে প্ৰৱেশ কৰিছে, যিটো বেলকনি তেওঁৰ খিৰিকীৰ ঠিক তলতে অৱস্থিত আৰু সেইটো তেওঁৰ বেলকনি নহয়, এইটো ওচৰতে থকা এটা ৰুমৰ এপাৰ্টমেণ্টৰ বেলকনি হয়, যিটো তেওঁৰ যিটো খিৰিকী আছে খিৰিকীৰ তললৈকে বিস্তৃত হৈ আছে। আৰু এই মাহত দুবাৰ হৈ গ'ল এই খিৰিকীৰে বেলকনিৰ জৰিয়তে খিৰিকীৰে দুবাৰ মানুহ মোৰ ৰুমত সোমালে। চ' ম্যাক্সেও মোৰ ৰুমত তেনেকৈ সোমাইছে বুলি আজাবেলে কৈছে ম্যাক্সক যে তুমি মোৰ ৰুমত সেই বেলকনিৰে সোমাইছা। কিন্তু ম্যাক্সে কিন্তু বেলকনিৰে সোমোৱা নাছিল, তেওঁ এটা ডুপ্লিকেট চাবি বনাই লৈছে, পাছকীৰ জৰিয়তে সোমাইছিল। কিন্তু আজাবেলে এনেকৈ তেওঁক কথাটো উপস্থাপন কৰিছিল যে ম্যাক্সে তেতিয়া ভাবিবলৈ বাধ্য হৈছিল যে সেই খিৰিকীৰ তলত এটা বেলকনি আছে আৰু সেই বেলকনিটো বেলেগ এটা এপাৰ্টমেণ্টৰ হয়। এইখিনি তেওঁ
বিশ্বাস কৰিবলৈ বাধ্য হৈছিল আজাবেলে আৰু কৈছিল যে মই এই বেলকনিৰ বিষয়ে বেলকনিটো বন্ধ কৰাৰ কাৰণে মই মেনেজমেণ্টক ইতিমধ্যে মই কমপ্লেইন কৰিছোঁ কিন্তু মেনেজমেণ্টে এতিয়াও শুনা নাই চ' তেওঁ আকৌ এবাৰ মেনেজমেণ্টক কমপ্লেইন কৰিব বুলি তেওঁ মেক্সক এইটো শুনালে যে মই আকৌ এবাৰ এই মেনেজমেণ্টক কমপ্লেইন কৰিম চ' তাৰপিছত এনেকৈ কথা পাতি থাকোঁতে হঠাতে দৰ্জাত নক আৰম্ভ হৈ গ'ল When there was a knocking at the door, Azabel told Max that he had asked the police to come for the protection of these papers. Azabel knew that there was no police. Azabel জানিছিল তাত কোনো পুলিচ নাই but waiter knocking at the door তাত waiter ডোৰত knock কৰি আছিল but Max do not know this. Max asked Azabel to send the police back and he went to the window. And he went to the window to hide himself in a balcony আৰু তেওঁ নিজকে লুকুৱাৰ কাৰণে সেই উইণ্ডোৰ ফালে গৈছিল যাতে বেলকনিতেও লুকাব পাৰে আৰু যিটো বেলকনিৰ কথা ইতিমধ্যে আজাবেলে তেওঁক কৈছিল but there was no balcony then when Max jumped into the balcony he fell down from the 6th floor of the France hotel and he died আৰু তেওঁ মৃত্যুবৰণ কৰিলে কিন্তু ফাউলাৰে এই কথাটো জনা নাছিল যে তাত বেলকনি না আছিল কাৰণ ফাউলাৰেও নাজানে মেক্সেও নাজানে এই কথাটো অনলি আজাবেলে এইটো কৌশল ভাবিছিল যে কেনেদৰে মেক্সৰ পৰা পৰিত্ৰাণ পাব পাৰি তেতিয়া ৰাইটাৰজনে ফাউলাৰে আজাবেলক কৈছিল যে এতিয়া কি হ'ব তেতিয়া আজাবেলে কৈছিল তুমি চোৱা এতিয়া কি হ'ব তাতে তেতিয়া যেতিয়া ৰাইটাৰজনে খিৰিকীৰে চাইছিল তাত দেখা পাইছিল যে তাত কোনো বেলকনি না আছিল আৰু মেক্স এই 6th ফ্ল'ৰৰ পৰা পৰি তেওঁ তাৰ পৰা মৃত্যুবৰণ কৰিছিলে চ' এনে এইটো আছিল ষ্টৰি যিটো ষ্টৰিৰ পৰা তোমালোকৰ কোৱেশ্চন আহে যে কেনেদৰে আজাবেলে তোমাৰ মেক্সক বিশ্বাস কৰোৱাইছিল যে তাত এটা বেলকনি আছে আৰু কোৱেশ্চনটো এনেকুৱা ধৰণৰ চোৱা হাউ ডাজ আজাবেল মেনেজ টু মেক মেক্স বিলিভ দেট দেৰ ৱাজ এ বেলকনি এটাচ টু দ্য ৰুম চ' আনচাৰটো তোমালোকে এনেদৰে লিখিব পাৰা যে আজাবেল ৱাজ এ চিক্ৰেট এজেণ্ট আজাবেল এজন চিক্ৰেট এজেণ্ট আছিল হি ৱাজ ষ্টেয়িং ইন এ ৰুম হুইচ ৱাজ অন দ্য 6th and top floor of a France hotel for collecting for a report concerning some new missile তেওঁ এই ফ্ৰেন্স হোটেলৰ 6th ফ্ল'ৰত তেওঁ আছিল এটা মিছাইলৰ ৰিপৰ্ট ল'বৰ কাৰণে চ' ৱেন আজাবেল ইণ্টাৰ্ড হিজ ৰুম যেতিয়া আজাবেলে তেওঁ ৰুমত প্ৰৱেশ কৰিছিল উইথ দ্য ৰাইটাৰৰ লগত এণ্ড ছুইচ অন দ্য লাইট আৰু যেতিয়া তেওঁ লাইট ছুইচ অন কৰিছিল লাইটটো ছুইচ অন কৰিছিল হি চ মেক্স তেওঁ মেক্সক দেখা পাইছিল এনাডাৰ চিক্ৰেট এজেণ্ট ষ্টেণ্ডিং ইন দ্য মিডল অফ হিজ ৰুম উইথ এ পিষ্টল পইণ্টিং টুৱাৰ্ডছ হিম চ' মেক্সক তেওঁ দেখা পাইছিল আন এজন চিক্ৰেট এজেণ্ট যিজনে কি কয় তেওঁৰ যিটো ৰুম আছিল ৰুমৰ মিডিলত পিষ্টল লৈ তেওঁলোকৰ ফালে পিষ্টল লৈ থিয় হৈ আছিল So Max had entered his room to collect the report of new missiles using a passkey. So a passkey জৰিয়তে মেক্সে ৰুমত সোমাইছিল এই ৰিপৰ্টটো কালেক্ট কৰিবলৈ বাট আজাবেল ৱাজ এ ইণ্টেলিজেণ্ট স্পাই তেওঁ এজন ইণ্টেলিজেণ্ট চোৰাংচোৱা আছিল চ' এজ চুন এজ হি চ মেক্স ইন হিজ ৰুম যেতিয়াই তেওঁৰ ৰুমত মেক্সক দেখিছিল হি থট অফ হিজ প্লেন টু গেট ৰাইড অফ হিম লগে লগে তেওঁৰ পৰা পৰিত্ৰাণ পাবলৈ কৌশল তেওঁ ভাবিছিল চ' হি ক্ৰিয়েটেড এ ফল্ছ ন'শ্যন দেট দেৰ ৱাজ এ বেলকনি আণ্ডাৰ দ্য উইণ্ড' থ্ৰু হুইচ মেক্স হেজ ইণ্টাৰ্ড দ্য ৰুম তেওঁ কৈছিল যে তেওঁৰ খিৰিকীৰ তলত এটা বেলকনি আছে যাৰ জৰিয়তে মেক্সে তেওঁৰ ৰুমত সোমাইছে হি টল্ড মেক্স ভেৰি কনফিডেণ্টলি তেওঁ কনফিডেণ্টৰ সৈতে কথাটো কৈছিল দেট ইট ৱাজ দ্য ছেকেণ্ড টাইম ইন এ মান্থ দেট চাম্বডি হেড গট ইন টু হিজ ৰুম দিছ ৱে আৰু ইয়াৰ জৰিয়তে এইটো দুবাৰ হৈ গ'ল এমাহত তেওঁৰ ৰুমত কোনোবা সোমাইছে It was not the balcony of his room. এইটো তেওঁৰ ৰুমৰ বেলকনি নহয় বাট ইট ৱাজ অফ দ্য নেক্সট এপাৰ্টমেণ্ট এইটো নেক্সট এপাৰ্টমেণ্টৰ বেলকনি হয় চ' ইট এক্সটেণ্ডেড আণ্ডাৰ দ্য উইণ্ড' অফ হিজ ৰুম এইটো তেওঁৰ ৰুমলৈকে বিস্তৃত চ' হি অলছ' টল্ড তেওঁ মেক্সক আৰু কৈছিল দেট হি হেড অলৰেডি মেড এ কমপ্লেইন টু দ্য মেনেজমেণ্ট তেওঁ মেনেজমেণ্টক ইতিমধ্যে কমপ্লেইন কৰিছে টু ক্ল'জ দ্য পেছেজ সেই খালী ঠাইটো বন্ধ কৰি দিবৰ কাৰণে বাট য়েট দে হেড নট ডান ইট এতিয়াও তেওঁলোকে সেইটো কৰা নাই চ' এনেদৰে একচুৱেলি আজাবেলে মেক্সক বাধ্য কৰাইছিল যে তাত বেলকনি আছে ইন দিছ ৱে আজাবেল ক্ৰিয়েটেড এ ফল্ছ ন'শ্যন and Max was convinced that there was a balcony attached to his room. So এনেদৰে তোমালোকে উত্তৰটো লিখিলে তোমালোকে 5ৰ ভিতৰত 5 নম্বৰে পাবা আৰু এটা কোৱেশ্চন আছে এইটো চেপ্টাৰৰ মই এইটো দেখুৱাই দিছোঁ এইটো বেলেগ বেলেগ টাইপৰ কোৱেশ্চন আহে যেনেকুৱা ব্ৰিফলি ডিছক্ৰাইব হাউ আজাবেল ডিফিটেড মেক্স স্কিম টু টেক এৱে দ্য ৰিপৰ্ট
2016 আহিছিল এইটো কোশ্চেন আৰু অৰ এনেকুৱা আহিব পাৰে গিভ এ ডিসক্ৰিপশন অফ মেক্স কনভারসেশন উইথ আজাবেল নাইবা ডিসক্রাইব দ্য মিটিং বিটুইন আজাবেল এণ্ড মেক্স আৰু আহিব পাৰে ডিসক্রাইব হোৱাট হ্যাপেন হোৱেন আজাবেল মিট মেক্স ইন হিজ ৰুম আৰু এটা কোশ্চেন এইবিলাকৰ উত্তৰ এটাই হ'ব মই কোশ্চেনবিলাক তোমালোকক দেখুৱাইছোঁ হোৱেন ডু ইউ থিংক আজাবেল থট অফ হিজ প্ল্যান ফৰ গেটিং ৰাইড অফ মেক্স হাউ হি সাকসেসফুলি ডান ইট নেক্সট আছে হাউ আজাবেল গেট ৰাইড অফ মেক্স এই সকলোবোৰ কোশ্চেনৰ উত্তৰ এটাই হ'ব আৰু এই উত্তৰটো মই তোমালোকক দেখুৱাই দিছোঁ আজাবেল ৱাজ এ সিক্ৰেট এজেণ্ট এণ্ড হি ৱাজ ষ্টেইং ইন এ ৰুম হুইচ ৱাজ অন দ্য 6th এণ্ড টপ ফ্লোৰ অফ এ ফ্ৰেঞ্চ হোটেল এইটো তোমালোকক আগৰ কোশ্চেনটো দিয়া আছে আজাবেল হ্যাড এ গ্ৰেট প্ৰেজেন্স অফ মাইণ্ড এণ্ড হি ৱাজ এবল টু টেকেল এনি চিটুৱেশ্যন তেওঁৰ প্ৰেজেন্স অফ মাইণ্ড ভাল আছিলে আৰু কি তেওঁ যিকোনো সিচুৱেশ্যন হেণ্ডেল কৰাৰ টেকেল কৰাৰ তেওঁ ক্ষমতা আছিলে when he entered his room with the writer he saw Max another secret agent standing in the middle of his room pointing a pistol towards him so তাৰপিছত চোৱা আজাবেল thought of a plan as soon as he saw Max in his room he told Max very confidently that he had entered the room through the balcony. It was not the balcony of his room, but it was the next apartment. It extended under the window of his room. He also told Max that he had made a complaint to the management to close this passage. এইটো কিন্তু সেই প্ৰথম কোশ্চেনৰ উত্তৰৰ নিচিনা একেই কিন্তু নেক্সট পাৰ্টটো অলপ বেলেগ আছে when there was a knocking at the door he told Max that he had asked the police to come for the protection. Azabel knew that there was no police but waiter knocking at the door. Max asked Azabel to send the police back and he went to the window to hide himself in the balcony. But there was no balcony and Max fell down from the 6th floor and he died. In this way, Azabel got rid of Max with the help of his great presence of mind. So last যিটো সেন্টেন্স আছে এই সেন্টেন্সটো তোমালোকে এই ওপৰৰ কোশ্চেনবিলাক চাই কিন্তু লিখি দিবা সো যিটো কোশ্চেন আহিব সেই হিচাপত তুমি কিন্তু সেই কনক্লুজন লাইনটো লিখিব লাগিব এইখিনি কথা তোমালোকে মনত ৰাখিবা ঠিক আছে সো কনক্লুজন লাইনটো তোমালোকে তেনেদৰে লিখিব লাগিব সো এই দুটা কোশ্চেন পঢ়িলে মই বেলেগ দিয়া নাই নিশ্চিতভাৱে তোমালোকে এটা কোশ্চেন তোমালোকে কমন পাই যাবা সো আজিৰ ভিডিও তোমালোকক কেনেকুৱা লাগিল তোমালোকে মোক জনাবা সো এনেকুৱা ভিডিও পাওয়ার পরে যদি চ্যানেলটো তুমি সাবস্ক্রাইব কৰা নাই চ্যানেলটো সাবস্ক্রাইব কৰি লবা আৰু যিমান পাৰা ভিডিওটো শেয়াৰ কৰিবা লাইক কৰিবা ঠিক আছে আৰু আগলৈ তোমালোকৰ কাৰণে যাতে এনেকুৱা ভিডিও মই তোমালোকক বনাই দি থাকিব পাৰো